চাওক, নিজৰ পত্নীয়ে গিৰিয়েকৰ বিৰুদ্ধে এটেম্প্ট টু মাৰ্ডাৰৰ অভিযোগ দিয়াৰ পিছত তেওঁক এৰেষ্ট কৰিবলৈ মোক কোনো ৱাৰেণ্ট নালাগে। এইবাৰ কিন্তু হাত উঠি যাব দে কৈ দিলো। চুই চাওকচোন, মই কিন্তু মণ্ডলনী বাইদেউ নহয়, গাত কেৰাচিন তেল ঢালি সিধা থানাত দৌৰ মাৰিম। এই কিমান দিব লাগিব কচোন? কিমান দিব লাগিব মানে? আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7 বজাত আৰু নিশা 10 বজাত ৰঙত।